হেল্ল' ষ্টুডেণ্টছ, আজি আমি আলোচনা কৰিম এইচ এছ ছেকেণ্ড ইয়েৰৰ অৰ্থাৎ ক্লাছ টুৱেলভৰ অসমীয়া পাঠ্যক্ৰমটিৰ অৰ্থাৎ তোমালোকৰ এছামিজ এম আই এল ছাবজেক্টটোৰ দ্বিতীয়টি অধ্যায় মগনিয়াৰ নামৰ কথা কবিতাটিৰ বিষয়ে। অৰ্থাৎ আজি আমি আলোচনা কৰিম যতীন্দ্ৰনাথ দুৱৰাৰ দ্বাৰা বিৰচিত মগনিয়াৰ নামৰ কথা কবিতাটিৰ বিষয়ে। এটি বিশেষ গুৰুত্বপূৰ্ণ কথা যে তোমালোকৰ এই মগনিয়াৰ নামৰ কথা কবিতাটিৰ পৰা কথা কবিতা কাক বোলে আৰু কথা কবিতাৰ বৈশিষ্ট্য সম্পৰ্কে প্ৰায় কমন প্ৰশ্ন আহে, প্ৰতি বছৰে আহে। গতিকে ইম্পৰ্টেণ্ট প্ৰশ্ন মনত ৰাখিবা, এনচাৰটো তোমালোকে ভিডিঅ'টোৰ মাধ্যমেৰে পাবা। মই কৈ দিলোঁ ইম্পৰ্টেণ্ট প্ৰশ্নটো যে কথা কবিতাৰ ওপৰত প্ৰশ্ন আহে, ঠিক আছে। গতিকে এতিয়া আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ, মূল প্ৰশ্নলৈ যাম। আৰু ইতিমধ্যে মই তোমালোকক মোৰ মাতৃমুখ দৰ্শনৰ ওপৰত মই ভিডিঅ' বনাইছিলোঁ, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তোমালোকৰ সুবিধামতে চাই ল'বা, ঠিক আছে, PDFত পাবা। গতিকে এতিয়া আজি আলোচনা কৰি আছোঁ যতীন্দ্ৰনাথ দুৱৰাৰ দ্বাৰা ৰচিত মগনিয়াৰ নামৰ কথা কবিতাটিৰ বিষয়ে। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ দিওঁ যে 2020 চনত অৰ্থাৎ ফাইনেলত, এইচ এছ ফাইনেলত তোমালোকৰ মগনিয়াৰ কথা কবিতাটিৰ মূল ভাৱটো লিখিব আহিছিলে 5 মাৰ্কছৰ, ঠিক আছে। গতিকে এনচাৰটো আছে একদম শেষৰ ফালে, তোমালোকে চাই ল'বা, মই ধুনীয়াকৈ দি দিছোঁ তোমালোকে 5 মাৰ্কছৰ কাৰণে কিমানখিনি লিখিব লাগে গোটেইখিনি আছে। এতিয়া আমি 1 নম্বৰী প্ৰশ্নৰ পৰা আলোচনা কৰিম, তোমালোকৰ কিতাপত থকা কিতাপৰ মূল প্ৰশ্ন, কিতাপৰ 1 নম্বৰীয়া প্ৰশ্নখিনি আলোচনা কৰাই দি আছোঁ। আৰু তাৰ লগতে কোনটো প্ৰশ্ন কিমান চনত আহি গৈছে সেইবোৰো দেখুৱাই দিম। চোৱা, মই লিখি দিছোঁ কোনটো প্ৰশ্ন কিমান চনত আহিছে, তোমালোকে চালে দেখা পাবাই। চোৱা, ইয়াতে আছে 2016 বৰ্ষত অহা প্ৰশ্নসমূহ। চোৱা, অসমীয়া সাহিত্যত প্ৰথম কথা কবিতা ৰচনা কৰা কবিগৰাকী কোন, ঠিক আছে, মনত ৰাখিবা, যতীন্দ্ৰনাথ দুৱৰাই হয়, মনত ৰাখিবা। মই দেখুৱাই দিম গোটেইখিনি, তাৰ আগতে আমি আলোচনা কৰিম প্ৰথমটি প্ৰশ্নৰ পৰা। এতিয়া মই প্ৰথমটি প্ৰশ্ন ওলাই লৈ আছোঁ। চোৱা, এতিয়া আমি ফাৰ্ষ্ট প্ৰশ্নত আহি পাইছোঁ, মনত ৰাখিবা, কিতাপৰে প্ৰথম প্ৰশ্ন হয় তোমালোকৰ। গতিকে মই গোটেইখিনি আলোচনা কৰাই দিম আজিৰ ভিডিঅ'টো, তোমালোকে গোটেইখিনি প্ৰশ্ন উত্তৰে পাবা, একদম শেষলৈকে ভিডিঅ'টো চাই যোৱা, ঠিক আছে। আৰু যিমান পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা তোমালোকৰ লগৰবোৰক, ফ্ৰেণ্ডছবোৰক, ক্লাছমেটবোৰক, ঠিক আছে। মই নেক্সট ভিডিঅ' লৈ আহিম আনন্দৰাম বৰুৱাৰ ওপৰত, তাৰপিছত ভাৰতীয় আদৰ্শত বৈৰাগ্য আছে, হস্তি বিধানৰ পুথি আছে, চিঠি আছে, গোটেইখিনি আছে, কবিতা আছে, ঠিক আছে, বৰগীত আছে, বিশ্ব শনিকৰ আছে, তাৰপিছত উভতি নহাৰ কবিতা আছে, মিলন আছে। গতিকে মই গোটেইখিনি তোমালোকৰ বাবে কুৱেশ্যন আনচাৰ লৈ আহিম, তোমালোকে যিমান পৰা কেৱল শ্বেয়াৰ কৰি থাকিবা। চোৱা, প্ৰথমটি প্ৰশ্ন 1 মাৰ্কছৰ প্ৰশ্ন হ'ব তোমালোকৰ, যে অসমীয়া সাহিত্যত প্ৰথম কথা কবিতা ৰচনা কৰা, ঠিক আছে, কবিগৰাকী কোন, মনত ৰাখিবা, অসমীয়া সাহিত্যত প্ৰথম কথা কবিতা ৰচনা কৰা কবিগৰাকী হৈছে যতীন্দ্ৰনাথ দুৱৰা, মনত ৰাখিবা দেই। প্ৰশ্নটো তোমালোকৰ 2015 চনতো ফাইনেলত আহি গৈছিলে, 1 মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে 2000 ফাইনেলত, মনত ৰাখিবা, ঠিক আছে, মানে 2015ৰ ফাইনেলত আহিছিলে, হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামত আহিছিলে দেই। আকৌ কৈ দিছোঁ, 2015ৰ ফাইনেল এক্সামত আহিছিলে, মানে অসমীয়া সাহিত্যত প্ৰথমবাৰৰ বাবে কথা কবিতা ৰচনা কৰা কবিগৰাকী আছিলে যতীন্দ্ৰনাথ দুৱৰা। পৰৱৰ্তী প্ৰশ্ন, কবি যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম কিমান চনত হৈছিলে, মনত ৰাখিবা, কবি যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম হৈছিলে 1892 চনত, কিমান চনত হৈছিলে, 1892 চনত হৈছিলে। পৰৱৰ্তী প্ৰশ্ন চোৱা, যতীন্দ্ৰনাথ দুৱৰাক, 3 নম্বৰ প্ৰশ্ন, যতীন্দ্ৰনাথ দুৱৰাক কি কবি বুলি জনা যায়, ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেই, যতীন্দ্ৰনাথ দুৱৰাক বনফুলৰ কবি বুলি জনা যায়। আৰু এটা প্ৰশ্ন আহি গৈছিলে তোমালোকৰ যে যতীন্দ্ৰনাথ দুৱৰাই সাহিত্য একাডেমীৰ বঁটা কিয় লাভ কৰিছিলে বা লাভ কৰা গ্ৰন্থখনৰ নাম কি, মনত ৰাখিবা, বনফুল। মই দেখুৱাই দি আছোঁ, শেষৰ ফালে প্ৰশ্নটো আছে, কিন্তু কৈ দিওঁ যে 3 নম্বৰ প্ৰশ্নটো খুবেই দৰকাৰী আহে দেই, যে অসমীয়া সাহিত্যত বনফুলৰ কবি বুলি কাক কোৱা হয়। প্ৰশ্নটো এইধৰণে উল্টাকৈ ঘূৰাই কেনে সোধে কেতিয়াবা কেতিয়াবা, যে বনফুলৰ কবি বুলি কাক কোৱা হয়, যতীন্দ্ৰনাথ দুৱৰাক কোৱা হয় বনফুলৰ কবি, ঠিক আছে। আৰু তোমালোকৰ কিতাপত প্ৰশ্নটো আছে এইধৰণে, যিধৰণে মই লিখি দিছোঁ, যে 3 নম্বৰ, যতীন্দ্ৰনাথ দুৱৰাক কি কবি বুলি জনা যায়, যতীন্দ্ৰনাথ দুৱৰাক বনফুলৰ কবি বুলি জনা যায়, মনত ৰাখিব, ঠিক আছে। চ' পৰৱৰ্তী প্ৰশ্ন, উমৰ তীৰ্থ পুথিখনি, মানে কোনখন পুথিৰ ভাৱানুবাদ, উমৰ তীৰ্থ পুথিখনি ফাৰ্চী চুফী কবি উমৰ খায়ামৰ ৰুবায়ত পুথিৰ ভাৱানুবাদ, কেতিয়াবা কেতিয়াবা আহে, ঠিক আছে, যে উমৰ তীৰ্থ পুথিখনি কাৰ আছিলে, মনত ৰাখিবা, উমৰ তীৰ্থ পুথিখন, মানে তোমালোকক প্ৰশ্ন দিব যে কোনখন পুথিৰ ভাৱানুবাদ আছিলে, তোমালোকে লিখিবা ৰুবায়তৰ, ঠিক আছে, উমৰ খায়ামৰ যিটো ৰুবায়ত আছিলে, সেই ৰুবায়ত পুথিৰ ভাৱানুবাদ আছিলে, অ'কে, মনত ৰাখিবা। নেক্সট পৰৱৰ্তী প্ৰশ্ন, মই যিটো কৈছিলোঁ তোমালোকক, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, এই 3 নম্বৰত যে কৈছিলোঁ যে যতীন্দ্ৰনাথ দুৱৰাক বনফুলৰ কবি বুলি কোৱা হয়, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, কিয় কোৱা হয় চোৱা,
কি আছে প্রশ্নটো, 5 নম্বৰ প্রশ্নটো, যতীন্দ্রনাথ দ্বারায় কোনখন গ্রন্থৰ বাবে সাহিত্য অকাডেমি বঁটা লাভ কৰিছিলে? বনফুল কাব্য গ্রন্থৰ বাবে, ঠিক আছে, বনফুল কাব্য গ্রন্থৰ বাবে তেওঁ সাহিত্য অকাডেমি বঁটা লাভ কৰিছিলে যতীন্দ্রনাথ দ্বারায়। সেই সময়ত কিবা তেওঁক বনফুলৰ কবি বুলিও কোৱা হয়, সেইকাৰণে দেই 2015ৰ ফাইনেলত আহিছিলে। নেক্সট কুৱেশ্যন, মই যে ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ যে দৰকাৰী কথা যে কথা কবিতা কাক বোলে আৰু কথা কবিতাৰ বৈশিষ্ট্য সম্পৰ্কে প্ৰশ্ন আহে, সেইকাৰণে মই দি আছোঁ। আৰু আৰু এটা প্ৰশ্ন আছে যে কবিতা আৰু কথা কবিতাৰ মাজৰ পাৰ্থক্যটোও আহে দেই, গতিকে মই তোমালোকক আগতে কথা কবিতা কাক বোলে সেইটো বুজাই দিছোঁ। চোৱা, কথা কবিতা হৈছে, মনত ৰাখিবা, মানে কবিত্ব মই কথা লিখাৰ ভংগীৰে লিখা এক শ্ৰেণীৰ কবিতাকে কথা কবিতা বুলি কোৱা হয়, ঠিক আছে, মনত ৰাখিবা, মানে কবিত্ব মই কথা লিখা, ঠিক আছে, মনত ৰাখিবা, কবিত্ব মই কথা লিখাৰ ভংগীৰে লিখা এক শ্ৰেণীৰ কবিতাকে কথা কবিতা বুলি কয়। অৰ্থাৎ কথা কবিতাবোৰ হৈছে য'ত কথা কবিতা হৈছে মানে কথা কবিতাত কেন্দ্ৰস্থ ভাৱ হৈছে একমাত্ৰ, ঠিক আছে, তাৰপিছত ৰূপক থাকে কথা কবিতাত, ৰূপকৰ সমাৱেশ থাকে, ঠিক আছে, ৰূপক হৈছে এবিধ অলংকাৰ, কবিতাত অলংকাৰ থাকে, যোনে যোনে এডভান্স এছামিছ লৈছে গম পাবা, ঠিক আছে, তোমালোকে অলংকাৰৰ ৰূপতো প্ৰশ্ন পাবা, যাৰ যাৰ এডভান্স এছামিছ আছে মোক কমেণ্ট কৰিবা, ঠিক আছে, বা মোক তোমালোকে কমেণ্টত ক'বা, মই তোমালোকক দি দিম লিংকবোৰ, বা মোৰ হোৱাটছআপ নাম্বাৰটো লৈ ল'বা, মোক কমেণ্টত ক'বা, মই দি দিম হোৱাটছআপ নাম্বাৰটো, ঠিক আছে। চোৱা, কথা কবিতাত দুটা বৈশিষ্ট্য, কথা কবিতাত ৰূপকৰ সমাৱেশ থাকে আৰু কথা কবিতাত এটাই মাত্ৰ কেন্দ্ৰস্থ ভাৱ থাকে। অৰ্থাৎ কথা কবিতা হৈছে এনেকুৱা কবিতা য'ত মানে কবিত্ব মই কথা লিখাৰ ভংগীৰে লিখা এক শ্ৰেণীৰ কবিতা য'ত ৰূপকৰ সমাৱেশ থাকে। ৰূপক হৈছে ৰূপক, যমক, অনুপ্ৰাস, লেখ, অপ্ৰস্তুত, প্ৰশংসা, এইবোৰ হৈছে অলংকাৰ দেই, আহে দেই। অলংকাৰ কাক বোলে, অলংকাৰ কি প্ৰকাৰৰ, কি কি শব্দালংকাৰ, অৰ্থালংকাৰ আৰু কবিতাত অলংকাৰৰ প্ৰয়োজনীয়তা, অৰ্থাৎ সাহিত্যত অলংকাৰৰ প্ৰয়োজনীয়তা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, কমন প্ৰশ্ন, এডভান্স এছামিছ যাৰ আছে পাবাই তোমালোকে হায়াৰ ছেকেণ্ডেৰী ফাইনেলত ফিক্স, ঠিক আছে। গতিকে মই ডিছক্ৰিপশ্যনত অলংকাৰৰ লিংকটো দি দিম, যাৰ যাৰ প্ৰয়োজন হয় তোমালোকে চাই ল'বা, ডিছক্ৰিপশ্যনটো দি দিম অলংকাৰৰ লিংকটো, আৰু কাৰোবাৰ লাগিলে মোক হোৱাটছআপত যদি লাগে হোৱাটছআপ নম্বৰটো ক'বা, মই দি দিম কমেণ্টত। এতিয়া পৰৱৰ্তী প্ৰশ্ন, কবিতা আৰু কথা কবিতাৰ মাজত কি কি পাৰ্থক্য আছে, পৰৱৰ্তী প্ৰশ্ন। চোৱা, এইটো আহিছিলে তোমালোকৰ 2019ৰ ফাইনেলত আহিছিলে, ফাইনেল এক্সামত 2019ৰ ফাইনেল। গতিকে কবিতা আৰু কথা কবিতাৰ মাজত পাৰ্থক্য কি? চোৱা, পুৰণি কবিতাবোৰত পৰম্পৰাগত ছন্দৰ প্ৰয়োগ দেখা যায়, তেনেদৰে আধুনিক কবিতাবোৰতো মুক্তক ছন্দৰ মানে প্ৰয়োগৰ ঘটে, ঠিক আছে। এক কথাত মানে মনত ৰাখিবা, মানে কথাত মানে কবিতাত ছন্দৰ প্ৰয়োগ অপৰিহাৰ্য, কিন্তু কথা কবিতাত ছন্দৰ বান্ধোন বন্ধি নহয়, ঠিক আছে, মানে ছন্দৰ বান্ধোনত বন্ধি নহয়, কথা কবিতাবোৰ মানে ছন্দবদ্ধ নহয়, অৰ্থাৎ ছন্দৰ বান্ধোনত বন্ধি নহয়, ই মুক্তভাৱে কথা কোৱাৰ ভংগীত ৰচিত কবিত্বময় সাহিত্য, ঠিক আছে, কবিত্বময় সাহিত্য, মনত ৰাখিবা, সেয়েহে কথা কবিতা হৈছে কবিত্বময় মানে কথা লিখাৰ ভংগীৰে লিখা এক শ্ৰেণীৰ কবিতা, মনত ৰাখিবা, ঠিক আছে। গতিকে পাৰ্থক্যটো এইটোৱে তোমালোকৰ 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে অতি দৰকাৰী, চাবা তোমালোকে, তোমালোকে এই দুটাৰ পৰা এটা প্ৰশ্ন পাবাই 100% চিয়'ৰ পাবাই, ঠিক আছে, গতিকে মিছ নকৰিবা দেই, চাবা ধুনীয়াকৈ। এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ। চ' পৰৱৰ্তী প্ৰশ্ন যে মই কৈছিলোঁ 2016ৰ ফাইনেলত কি প্ৰশ্ন আহিছিলে, চোৱা, 1 মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে, ইতিমধ্যে আমি আলোচনা কৰিছোঁ, তথাপি আকৌ দিছোঁ যে 2016ৰ ফাইনেল এক্সামত আহিছিলে যে অসমীয়া সাহিত্যত প্ৰথম কথা কবিতা ৰচনা কৰা মানে কবিগৰাকী কোন আছিলে, যতীন্দ্ৰনাথ দ্বাৰা। ইতিমধ্যে তোমালোকে গম পাইছাই মই প্ৰথমতে আলোচনা কৰাই দিছোঁ, অসমীয়া সাহিত্যত কথা কবিতা ৰচনা কৰা প্ৰথমগৰাকী কবি যতীন্দ্ৰনাথ দ্বাৰা, মনত ৰাখিবা। আৰু যতীন্দ্ৰনাথ দ্বাৰাক বনফুলৰ কবি বুলিও কোৱা হয়, কিয়নো তেওঁ কি বনফুল কাব্যগ্ৰন্থৰ বাবে সাহিত্য অকাডেমি বঁটা লাভ কৰিছিলে, বুজি পাইছা, গতিকে মনত ৰাখিবা, ইম্পৰ্টেণ্ট প্ৰশ্ন দেই। কিন্তু পৰৱৰ্তী প্ৰশ্ন, চোৱা, অসমীয়া সাহিত্যত বা সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথম অসমীয়া সাহিত্যগৰাকী কোন? যতীন্দ্ৰনাথ দ্বাৰাই হৈছে সাহিত্য একাডেমি বঁটা প্ৰাপ্ত প্ৰথমগৰাকী অসমীয়া, মনত ৰাখিবা, অতি দৰকাৰী প্ৰশ্ন, ভৱিষ্যতৰ কাৰণেও তোমালোকে অসমীয়া অনাৰ্চ ল'লে অতি দৰকাৰী প্ৰশ্ন যে অসমীয়া সাহিত্য, ঠিক আছে, অসমীয়া সাহিত্যত মানে মনত ৰাখিবা সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথমগৰাকী সাহিত্যিক কোন, মনত ৰাখিবা, যতীন্দ্ৰনাথ দ্বাৰা। তেওঁ কিহৰ কাৰণে পাইছিলে? বনফুল কাব্যগ্ৰন্থৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে, সেয়েহে তেওঁক বনফুলৰ কবি বুলিও কোৱা হয়, মনত ৰাখিবা, অসমীয়া সাহিত্য, ঠিক আছে, সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথমগৰাকী সাহিত্যিক হৈছে যতীন্দ্ৰনাথ দ্বাৰা, আৰু তেওঁ বনফুল কাব্যগ্ৰন্থৰ বাবে পাইছিলে, ঠিক আছে, আৰু সেয়েহে তেওঁক বনফুলৰ কবি বুলিও কোৱা হয়। এই 3টা প্ৰশ্ন ইম্পৰ্টেণ্ট দেই, 2018ৰ ফাইনেলত আহি গৈছিলে।
নেক্সট প্ৰশ্ন 2020 আহিছিলে হায়াৰ ছেকেণ্ডেৰী ফাইনেলত যে মগনিয়াৰ শীৰ্ষক কথা কবিতাটো সাৰাংশ লিখা। মই ইতিমধ্যে কৈ দিছিলোঁ যে মূল ভাৱ তোমালোকৰ আহিব, ভিডিঅ'টো আৰম্ভণিতে কৰিছিলোঁ যে মূল ভাৱটো বা মানে সাৰাংশটো তোমালোকৰ আহে, ঠিক আছে, কবিতাৰ পৰাও আহে আৰু কেতিয়াবা কেতিয়াবা মগনিয়াৰ পৰাও দিয়া যায়। কিন্তু মগনিয়াৰো হৈছে এক প্ৰকাৰৰ কথা কবিতা, কথা কবিতাই হয় মগনিয়াৰ। এতিয়া চোৱা, মই পঢ়ি দিছোঁ যে অসমীয়া সাহিত্যৰ প্ৰথম কথা কবিতাৰ জনক যতীন্দ্ৰনাথ দুৱৰাৰ মগনিয়াৰ এটা উৎকৃষ্ট কথা কবিতা। কবিতাটোত ৰুচ সাহিত্যিক আইভান তুৰ্গেনিভৰ দ্য বেগাৰ নামৰ কথা কবিতাটোৰ সাদৃশ্য আছে। কেতিয়াবা কেতিয়াবা ইয়াৰ পৰা ওৱান মাৰ্কছৰ কুৱেশ্যন আহে যে যতীন্দ্ৰনাথ দুৱৰাৰ কথা কবিতাত মানে কোন দেশৰ কোনগৰাকী সাহিত্যিকৰ কবিতাৰ বা কথা কবিতাৰ প্ৰভাৱ পৰা যায়। লিখিবা যে আইভান তুৰ্গেনিভৰ দ্য বেগাৰ নামৰ কথা কবিতা প্ৰভাৱ পৰিছে বা সাদৃশ্য আছে। ভেৰি ভেৰি ইম্পৰ্টেণ্ট, টু মাৰ্কছৰ প্ৰশ্ন, তোমালোকৰ কিতাপত প্ৰশ্নটো আছে, চাবা, ঠিক আছে, মই কৈ দিলোঁ তোমালোকৰ সুবিধাৰ কাৰণে। এণ্ড নেক্সট প্ৰশ্ন মানে নেক্সট লাইনটো হৈছে মানে কবিতাটোত কবিয়ে এজন, মন ৰাখিবা এইটো ইম্পৰ্টেণ্ট লাইন হৈ আছে, কাৰণ কি ইয়াৰ পৰা তোমালোকৰ গোটেই টপিকটো মই এবাৰ কৈ দিওঁ। চোৱা মানে এই কথা কবিতাটিৰ মাজেৰে কি প্ৰকাশ কৰিছে কবিয়ে, যতীন্দ্ৰনাথ দ্বাৰা কি প্ৰকাশ কৰিছে কবিয়ে, প্ৰকাশ কৰিছে যে মানে ব্যক্তি হৃদয়ৰ মানে মানুহৰ মনৰ অন্তৰৰ ব্যক্তি হৃদয়ৰ গভীৰ মানৱীয় অনুভূতি আৰু আন্তৰিকতাৰ প্ৰকাশ কৰিছে। মানুহৰ হৃদয়ৰ, ঠিক আছে, মানুহৰ হৃদয়ৰ বা মানুহৰ অন্তৰৰ ব্যক্তি হৃদয়ৰ যি গভীৰ মানৱীয়তা বা, ঠিক আছে, মানৱতাবোধ, ঠিক আছে, তাৰ অনুভূতি, মানৱীয় অনুভূতি আৰু আন্তৰিকতা, ঠিক আছে, মানুহে মানুহক কৰা সহযোগিতা, সহায়, সহানুভূতি, আন্তৰিকতাৰ ভাৱ মানে সুন্দৰকৈ প্ৰকাশ কৰিছে, মনত ৰাখিব, ঠিক আছে। এতিয়া কবিতাটোত কবিয়ে মানে মই পঢ়ি দিছোঁ আকৌ ফাৰ্ষ্টৰ পৰা পঢ়ি দিছোঁ, ঠিক আছে, চোৱা, অসমীয়া সাহিত্যত প্ৰথম কথা কবিতাৰ জনক যতীন্দ্ৰনাথ দুৱৰাৰ মগনিয়াৰ এটা উৎকৃষ্ট কথা কবিতা। কবিতাটোত ৰুচ সাহিত্যিক আইভান তুৰ্গেনিভৰ দ্য বেগাৰ নামৰ কথা কবিতাটোৰ সাদৃশ্য আছে, ঠিক আছে, মনত ৰাখিবা। তাৰপিছত কবিতাটোত কবিয়ে এজন সৰ্বহাৰা মগনিয়াৰ ছবি অংকন কৰিছে। কবিয়ে মগনিয়াৰজনক মানে বাটত লগ পাইছিলে। দৰিদ্ৰতাই কঙা কৰা মগনিয়াৰজনে মানে সহায় বিচাৰি মানে কি কবিলৈ দুহাত আগবঢ়াইছিলে, কিন্তু তেওঁক দিবলৈ অৰ্থাৎ মগনিয়াৰজনক দিবলৈ বা দিব পৰাকৈ কবিৰ হাতত কোনো পাৰ্থিৱ বস্তু নাছিল, যাৰ বাবে মগনিয়াৰজনৰ হাতত মানে ধৰি কবিয়ে কি কৰিছিলে, গভীৰ সহানুভূতি ব্যক্ত কৰিলে আৰু তেওঁক খং নকৰিবলৈ অনুৰোধ কৰিলে। মই কৈ দিছোঁ যে কবিয়ে কি কৰিছিলে, মগনিয়াৰজনক দিবলৈ কবিৰ হাতত একোৱে নাছিলে, সেয়েহে কবিয়ে কি কৰিলে, মগনিয়াৰজনক হাতত ধৰি কেনে সহানুভূতি প্ৰদান কৰিছে আৰু মগনিয়াৰজনক কৈছে, কবিয়ে কৈছে যে খং নকৰিবলৈ অনুৰোধ জনালে। মগনিয়াৰজনে কবিৰ এই মানৱীয়তাবোধ, ঠিক আছে, অৰ্থাৎ মানৱীয় অনুভূতিখিনিক মানে মহান দান বুলি গণ্য কৰিলে আৰু কবিক ধন্যবাদ জ্ঞাপন কৰিলে আৰু কবিক ক'লে যে মানে মগনিয়াৰজনে কবিক ক'লে যে এইটোও এক প্ৰকাৰৰ আশীৰ্বাদ, ইয়াৰ কাৰণে অশেষ ধন্যবাদ। কবিতাটোৰ মাজেৰে কি কোৱা হৈছে মানে ব্যক্তি হৃদয়ৰ মানে গভীৰ মানৱীয় অনুভূতি আৰু আন্তৰিকতাৰ প্ৰকাশ ঘটিছে। গতিকে মনত ৰাখিবা তোমালোকৰ এই কবিতাটোৰ কথা কবিতাটোৰ মানে মগনিয়াৰ শীৰ্ষক কথা কবিতাটোৰ কেন্দ্ৰস্থভাৱে হৈছে ব্যক্তি হৃদয়ৰ গভীৰ মানৱীয় অনুভূতি আৰু আন্তৰিকতাৰ প্ৰকাশ। গতিকে তোমালোকৰ এইটো 5 মাৰ্কছ লং কুৱেশ্যন হ'ব, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, মিছ নকৰিবা, চাবা। গতিকে আৰু বাকী কুৱেশ্যনখিনি তোমালোকৰ যিবোৰ লং কুৱেশ্যন আছে সেই লং কুৱেশ্যনখিনি মই PDF আকাৰে ডিছক্ৰিপশ্যনত লিংক হিচাপে দি দিম। তোমালোকে ডিছক্ৰিপশ্যনত গৈ লিংকৰ পৰা ক্লিক কৰি PDF আকাৰে চাই ল'বা, তোমালোকৰ সুবিধা হ'ব, ঠিক আছে। গতিকে মই PDFও দি দিম, তোমালোকে ধুনীয়াকৈ PDFৰ পৰা চাই ল'বা, তোমালোকৰ সুবিধা হ'ব। গতিকে ভিডিঅ'টো ইয়াতে সামৰিম, তোমালোকে যিমান পাৰা শ্বেয়াৰ কৰি দিবা, নেক্সট ভিডিঅ'বোৰ মই তোমালোকক দি থাকিম, ঠিক আছে। গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ। ভিডিঅ'টো আজি আমি ইয়াতে সামৰিম।